ইয়াত এখন নদী আছিল, এতিয়া নদীখন হৈ পৰিছে আতংকৰ আন এটা নাম। মই পরিবেশটো দেখুৱাইছো, এয়া মহাভূ ব্রহ্মপুত্র নাছিল আজি দশ দিনৰ আগলৈকে। ইয়াত এখন গাঁও, এখন ঘর, এটা পরিপাটি পরিবেশ আছিল। অসহায়জনে দেহে কেহে বচাবলৈ চাইছে ঘরখন মাটিদরা। সাতখনকৈ ঘর ইতিমধ্যে হেরাই গৈছে নদীত। কি কম আৰু, নিজৰ যিটো দুখ আছে, যিটো ভাবি আছোঁ, যিটো কষ্টৰ আছোঁ, এইটো এতিয়া মুখত নোলায়, শব্দটো ক'বই নাজানো। কথাটো ক'বলৈ মুখত মই নুফুটো, এটকা দুটকা গোটাই কিনি বনোৱা গৰু গুচি গ'ল, লেটিঙো গুচি গ'ল। গৃহহীনে কান্দিছে, আৰতি শুনিবলৈ কোন নাই, থাকিবলৈ জাগা নাই। প্ৰধানমন্ত্ৰী মথাই কিনাৰতে আছোঁ, চালি এখনত মাটি থৈছোঁ, বিচনা চিচনা চব গ'ল। আমি যেনে ভোট চোট দিছোঁ, যেতিয়া আমি মুখ্যমন্ত্ৰী যাতে আমাৰ কাৰণে অকণমান সহায় সুযোগ কৰে। এইখিনি মানুহ মই আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনালোকে প্ৰতিটো বৰষতে ভয়াৱহ সমস্যাত সন্মুখীন হ'বলগীয়া হয়। নেতা আহে, নেতা যায়, নদীখন কিন্তু একেই থাকে। একেদৰেই ৰাইজৰ কাকুতি মিনতিক ভ্ৰকুতি কৰি নদীখন আগবাঢ়ে, একেদৰেই গৰা খহে, বুকু ভাঙে। নদীখনে এনেদৰেই খহাই নিয়ে সপোনৰ ঘৰ দুৱাৰ, সা সম্পত্তি, সামাজিক অনুষ্ঠান প্ৰতিষ্ঠান। লুইতৰ খহনীয়াত মাটি ভেটি চাহ যোৱা সাতোটা পৰিয়ালৰ এতিয়া মূৰৰ ওপৰত নিতৌ সৰগ ভাগে। বানে মাৰিলেও ঘৰখন থাকে, ধুমুহাটো বেৰকেইখন বাছে, কিন্তু খহনীয়ে নিশ্চিহ্ন কৰি পেলাই একোটা সভ্যতা লৈ যায় জীৱনজোৰা সাধনাৰ সাঁচতীয়া সম্পদ। এই মানুহখিনিও ভোট দিয়ে, দাম ভৰি কিনে ঔষধ, বৰ্ধিত মূল্যৰেই আপত্তি নোহোৱাকৈ এমুঠি চাউল দাইল কিনে তেওঁলোকেও, কিন্তু নাপায় আশ্বাসৰ এখনি হাত, বিশ্বাসৰ এষাৰি মাত। চৰকাৰলৈ আমি এটা অনুৰোধ কৰিছোঁ যাতে আমাৰ এই আইতাহঁত আছে, আৰু মই বহুত দৰিদ্ৰ, মোৰ মানে আমাৰ হাজিৰা কৰা মানুহে ঘৰতে সেই নদীৰ বুকুত, আমি এইটো জনা নাছিলোঁ যে এনে মহাভৱ ব্ৰহ্মপুত্ৰ এনেকুৱা ৰূপ ল'ব। আমি আজি 20-25 বছৰ ইয়াতে আছোঁ, মানে ইয়াতে আমি হাজিৰা কৰি মেলি হ'লেও খাই আছোঁ, কিন্তু তথাপিতো ভবা নাছিলোঁ যে নদীখনে এনেকুৱা এটা ৰূপ ল'ব। ঠিকাদাৰ বিভাগেও কাম কৰিছিলে, কিন্তু এই 20 চনৰ পৰা সহিছিলে, 20 চনৰ পৰা মানে এনেকৈ চিৰবেগে পেলাই আছে, তথাপি কাম দিয়া নাই। আজি যদি পেলাই থৈ যায়, গধূলিলৈ আকৌ তেওঁলোকে ব্ৰহ্মপুত্ৰ লৈ গুচি যায়। একদম 7টা ঘৰ আমাৰ একেলগে 10 মিনিটত গুচি গৈছে। আমাৰ বস্তু বাহানি উলিয়াবলৈ কোনো হেৰি নাই, ৰাইজে যি এটা লামলিকুট উলিয়ালে সেইটোৱে হ'ল। মোৰ যিটো ঘৰ আছিলে সেইটো মানে মোৰ এনে প্লাষ্টাৰ কৰা ঘৰ আছিলে, কিন্তু আমি এখনো বেৰ চেৰ মানে উলিয়াবই নোৱাৰিলোঁ আমি, কাৰণ কেলৈ সেইবিলাক বেৰ আমি নিবও নোৱাৰোঁ। এতিয়া কথা হ'ল কিয় এনে হৈছে। প্ৰতি বছৰে সংবাদ মাধ্যমে এই দৃশ্যসমূহ লৈ বাতৰি কৰে, তথাপিতো সকলো নিমাত। অভিযোগ উঠে 10 বেগৰ টকা লৈ খহনীয়া ৰুধিবলৈ ঠিকাদাৰে নদীত পেলাই এটা জীৱ বেগ। অভিযোগ উঠে কোনো কোনো ডাঙৰ মানুহৰ আশিক পুষ্ট হৈ পকেট গৰম কৰে ঠিকাদাৰ গোষ্ঠীয়ে। সংহাৰী ব্ৰহ্মপুত্ৰক ৰুধিবলৈ পেলোৱা হয় নিম্নমানৰ জীৱ বেগ। এইটো হৈছে জীৱ বেগ। জীৱ বেগ মহাভৱ ব্ৰহ্মপুত্ৰত, আনকি অসমৰ কোনো এখন নৈ খহনীয়াত পেলাবলৈ যাওঁতে ইয়াত ডাবুল চিলাই কৰা হয়। টেকনিকেলি যদি আমি দেখুৱাওঁ, ইয়াত ছিংগুল চিলাই কৰি কিনি জীৱ বেগসমূহ পেলোৱা হৈছে। এইটো কেনেকুৱা ধৰণৰ কথা? ডিব্ৰুগড়ত আছে এজন কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী, আছে কথা চহকী বিধায়ক প্ৰশান্ত ফুকন, আছে এইবাৰৰ লোকসভা নিৰ্বাচনৰ বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল। কিন্তু প্ৰশ্ন হয়, সংবাদ মাধ্যমে প্ৰতি বছৰে দেখুৱাই থকা এই উদ্বেগজনক বাতৰিবোৰ তেওঁলোকে নেদেখে কিয়? নেতাক ভোট দিয়া, দুখত ভাগি পৰা এই হতভাগা দৈ পৰিয়াৰ চকুলো তেওঁলোকে নেদেখে কিয়? ঠিকাদাৰৰ হেমাহী, বুঢ়ালুইতৰ কাল সংহাৰী ৰূপ দেখিও নিৰ্লজ্জ অলসভাৱে তেওঁলোক মৌন কিয়? ভিডিঅ' জাৰ্নেলিষ্ট দিনেশৰ সৈতে ডিব্ৰুগড়ৰ পৰা হিৰণ্য কৌশিক বৰাৰ ৰিপৰ্ট, এনকে টিভি প্লাছ।